এনিমেলে নাও এনিমেল হোম এডিটে ৰাতিপুৱা ভাইটি এজনৰ লগত চিনাকি হ'লোঁ, ঘৰ হৈছে ধেমাজি জোনাইত, ভাল লাগিলে। তেওঁৰ এটা ইউটিউব চেনেল আছে, চেনেলটোৰ নাম হৈছে ৰজত ব্লগ। মই মানে ভিডিঅ' আগৰ পৰাই চাই থাকোঁ, ইমান সহজলকৈ বনায়, চ' সেইকাৰণে নাম্বাৰটো খুজিলোঁ আজি। তেওঁ ভিডিঅ'তে নাম্বাৰটো দিলে বাৰু, মানে কথা বতৰা পাতি এনেকুৱা লাগিলে যেন আগৰ পৰাই যেন চিনাকি, আৰু এনেকুৱা ধৰণৰ কথা বতৰাবোৰ বহুত সহজ হ'ল, চিন্তাধাৰাবোৰ কিবা উচ্চ নিচিনা লাগিলে, আমাৰ একেই আৰু মানে। সেইকাৰণে সেইটো ভাবি পিনি ফোন কৰিছিলোঁ আৰু কি নাম্বাৰটো খুজিছিলোঁ আৰু নাম্বাৰটো দিলে আৰু ফোনো কৰিলোঁ, ভাল লাগিলে। আৰু আজি ভিডিঅ'টোত মই তেওঁৰ চেনেলটোৰ লিংকটো ডেছক্ৰিপশ্যনত দি দিম, আপোনালোকে গৈ পিনি মোক যেনেদৰে মন দিছে ভাইটিকো দিব তেনেদৰে। সঁচাকৈ বহুত ভাল লাগিলে। আৰু ধেমাজি জোনাই যিসকল ফ্ৰেণ্ড আছে সেইসকলেতো জানেই ডেন্সাৰ ভাই ব্লগ বুলি, তেওঁ বেষ্ট ফ্ৰেণ্ড হয় ৰজত ব্লগ। চ' আপোনালোকে তেওঁৰ ভিডিঅ'বিলাকো চাব আৰু মন দিব। আৰু আজি ভিডিঅ'টো হ'বলৈ গৈ আছে ফটোশ্বুট আৰু ৰিলচ, মানে খুৰাহঁতৰ ভণ্টিহঁতে ফটোশ্বুট আৰু ৰিলচ বনাব গৈছে বিহু বুলি, তাকে ভিডিঅ' অকণমান কৰি দিওঁ। চ' ভিডিঅ'টো চাই থাকিব, যদি ভিডিঅ'টো চাই ভাল পায় আপোনালোকে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ মোৰ চেনেলটো, যিসকলে নতুনকৈ চাই আছে সেইসকলে ছাবস্ক্ৰাইব কৰি দিব, লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব যাতে আৰু উৎসাহ পাওঁ, তেতিয়া উৎসাহ পালেহে আৰু নতুন নতুন ভিডিঅ' দিবলৈ মানে মন যাব ন। চ' সেই গতিকে ত' চাই থাকিব লাষ্টলৈকে আৰু কমেণ্ট কৰি জনাবলৈ নাপাহৰিব কেনেকুৱা লাগিলে ভিডিঅ'টো। চাই ফটোশ্বুট চলি আছে এইফালে আৰু ৰিলচ, ইনষ্টাগ্ৰামৰ ৰিলচ বনাব, অলপ মই দেখুৱাবাকে থাক দুনো জানে চাওঁ, খোপাতে যাওঁ পুৱা এইটো খোপাত হে নহয়, মই দেখুৱাবাকে দেখুৱাই দিম, মাৰি চাই আহ, সেইভাগে নামাৰিবি তেনেকে, এনেই মাৰিলে নহ'ব, এনেই মাৰি মোৰ মাৰি দিম, হা নেহি জাতা তড়পি এসি হে না নেহি সকে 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 আকৌ মিলাব পাৰি নে সেইটো ফটোশ্বুট কমপ্লিট হৈ গ'ল আৰু এতিয়া ইনষ্টাগ্ৰামৰ ৰিলচ হৈ আছে, ৰিলচ আপোনালোকে ভিডিঅ'টো আগলৈকে চাই থাকিব, পূৰা বনাই আছোঁ, হেপ্পী হৈ গৈছে পূৰা, ধুনীয়া ধুনীয়াকৈ বনাই দিছোঁ ৰিলচ। চ' সেয়া ৰিলচ চিলচ বনাই আপোনালোকক আকৌ লগ পাই আছোঁ। চ' একেবাৰে ৰিলচ বনাওঁতে সেইবোৰ ঘাঁ লাগি চকুত ঘাঁ লাগি গৈছেগৈ। চ' আজিলৈ ইমানেই, সেইখিনিয়ে বনাইছিলে ৰিলচ আৰু কিবা ফটোশ্বুট আৰু সেয়াই, ফটোশ্বুট বুলি কি আৰু, কেমেৰা চেমেৰা থাকিলে ফটোশ্বুট ভালকৈ, মোবাইলতে কৰিলোঁ বিহু বুলি, তাকে আজিলৈ ইমানেই শেষ আছিলে। চ' ভিডিঅ'টো যদি চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ, মোৰ চেনেলটো যিসকলে নতুনকৈ চাইছে সেইসকলে ছাবস্ক্ৰাইব কৰি দিব যাতে আৰু অলপমান উৎসাহ পাওঁ মানে ভিডিঅ' বনাবলৈ, আৰু লগতে থকা কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব যাতে অন্য ভিডিঅ'টোলৈ সদায় নেপাই থাকে। চ' আজিলৈ ইমানে, কাইলৈ এটা নতুন ভিডিঅ' লগ পোৱাৰ খাৰে, টিল এণ্ড টাটা, বাই বাই।